আমার মাতৃভূমিক আমি ভারতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ ৰূপান্তৰ কৰিম। আমি এখন নতুন অসম আমি নিৰ্মাণ কৰিম। মোৰ প্ৰাণত অসমীয়াই, মোৰ মনত ভাৰতীয়াই, মোৰ তেজত অসমীয়াই, মোৰ উশাহত ভাৰতীয়াই, ক্ষুদ্ৰ ক্ষুদ্ৰ মোৰ প্ৰতিটো খোজ, সূক্ষ্ম সূক্ষ্ম মোৰ প্ৰতিটো প্ৰয়াস কেৱল মোৰ আইৰ বাবে। বিন্দু বিন্দু জিলিকি উঠা কপালৰ ঘাম, ৰন্দে ৰন্দে বৈ থকা অন্তহীন স্বাভিমান কেৱল মোৰ আইৰ বাবে। মোৰ চিঞৰৰ নাম অসম, মোৰ অভিমানৰ নাম অসম, মোৰ বিপ্লৱৰ নাম ভাৰত আৰু মোৰ অস্তিত্বৰ নাম সনাতন। ভাগৰিব ধৰিও ভাগৰিব নোৱাৰো, হাৰিব ধৰিও মই হাৰিব নোৱাৰো। শত্ৰু পক্ষৰ হেজাৰ চক্ৰান্ত বুকু পাতি লওঁ, কিন্তু শেষ হব ধৰিও মই শেষ হব নোৱাৰো। মোৰ জাতিৰ সেনানী মই, মোৰ জাতিৰ প্ৰহৰী মই। ৰক্তাক্ত পৃথিৱীৰ দৰে মই দৌৰিবই লাগিব, ৰণুৱা ঘোঁৰাৰ দৰে মই চেকুৰিবই লাগিব। জন্মভূমিৰ সুৰক্ষাৰ বাবে এই ৰণ লাচিতৰ হৈ আমি যুঁজিবই লাগিব। মোৰ সাহসৰ নাম অসম, মোৰ সভ্যতাৰ নাম সনাতন, মোৰ সংস্কৃতিৰ নাম ভাৰত, মোৰ আত্মবিশ্বাসৰ নাম অসম। মোৰ মনত অসমীয়াই, মোৰ প্ৰাণত ভাৰতীয়াই, মোৰ তেজত অসমীয়াই, মোৰ উশাহত অসমীয়াই। এই সংকল্প আজি আমি সকলোৱে একেলগে ললো। আমি অসমক ৰক্ষা কৰিম। বাংলাদেশী সকলৰ পৰা আমি আমাৰ ৰাজ্যক ৰক্ষা কৰিম আৰু আমাৰ অসম ভূমিক ভাৰতৰ শ্ৰেষ্ঠ ৰাজ্যলৈ ৰূপান্তৰ কৰিম। আৰু মই আপোনালোকক কথা দিছো, অকল ৰাষ্ট্ৰ নহয়, ৰাজ্য নহয়, আপোনালোকৰ প্ৰতিজনেই যাতে নিজৰ পৰিয়ালক চাব পাৰে, আপোনালোক যাতে নিজে জীৱন যুদ্ধত সফল হ'ব পাৰে, আপোনালোকৰ লগত মামা থিয় হৈ থাকিব। আপোনালোক